নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ, এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ। আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। আজি আমি আলোচনা কৰিম প্ৰেগনেন্সি যেতিয়া আপোনালোকে ট্ৰাই কৰি থাকে, গৰ্ভৱতী যেতিয়া হ'বলৈ আপোনালোকে ট্ৰাই কৰি থাকে, তেতিয়া কোনকেইটা বিশেষ কথা আপোনালোকে গুৰুত্ব সহকাৰে ল'ব লাগে। কিছুমান সৰু সৰু কথা থাকে, কেতিয়াবা কি হয় সেই সৰু সৰু কথাবিলাকত গুৰুত্ব নিদিলে আল্টিমেটলি গৈ পেলাই হয়তো সফলতা পাবলৈ অকণমান দেৰি হৈ যাব বা কিছুমান বাধা বিঘিনি আহি যাব পাৰে। তাৰ আগতে মই সেইসকল ব্যক্তিলৈ বিশেষভাৱে অনুৰোধ কৰিছোঁ যে যিসকল ব্যক্তিয়ে মোৰ নাম ব্যৱহাৰ কৰিছে, মোৰ ফটো ব্যৱহাৰ কৰি পেলাই আমাৰ চেনেলটোৰ নামটো অকণমান বেলেগ কৰি পেলাই আপোনালোকৰ কমেণ্টবিলাকত মেছেজ দি আছে তেওঁলোকৰ ফোন নাম্বাৰৰ সৈতে, তেওঁলোকক মই বিশেষভাৱে অনুৰোধ কৰিছোঁ যে প্লিজ আপোনালোকে এনেকুৱা আৰু নকৰিব। নিজে যদি আপোনালোকৰ হেল্প কৰিব মন আছে, কাৰোবাক যদি সহায় কৰিবলৈ মন আছে, কাৰোবাৰ যদি প্ৰশ্নৰ উত্তৰ দিবলৈ মন আছে, আপোনালোকে নিজৰ পৰিচয়ৰ সৈতে কৰক, সেইটোতো একো বেয়া কথা নহয়। কিন্তু বেলেগৰ পৰিচয় ব্যৱহাৰ কৰি পেলাই, বেলেগৰ ফটো ব্যৱহাৰ কৰি উত্তৰ দিয়াটোহে বেয়া কথা নহয় জানো? গতিকে এইটো দ্বিতীয়বাৰ হ'ল আপোনালোকলৈ মই অনুৰোধ কৰিছোঁ যাতে আপোনালোকে নকৰিব এনেকুৱা কাম। আপোনালোকে নিজৰ পৰিচয়ৰ সৈতে সহায় কৰক, তেতিয়া কোনেও বেয়া নাপায় আপোনালোকক। ঠিক আছে, আহক তেনেহ'লে আজি আমাৰ আলোচনাটোলৈ আগবাঢ়ো। ৱেলকাম টু সুবৰ্ণালী। আপোনালোকৰ কিছুমান কমেণ্ট পাই থাকোঁ য'ত আপোনালোকে লিখিছে যে বিয়া হোৱা আজি আমাৰ ইমান বছৰ হ'ল, কিন্তু পঢ়া শুনা কৰি আছোঁ, গতিকে আমি অকণমান ছেটেল হ'বলৈ টাইম লাগিব, হয়তো আমাৰ অকণমান দেৰি হ'ব কনচিভ কৰোঁতে, কিবা প্ৰব্লেম হ'ব নেকি? চ' প্ৰথমতে জানো আহক আমি বয়সৰ ওপৰত কিবা আছে নেকি, যে প্ৰেগনেঞ্চি হোৱাত কিবা খেলি মেলি হ'ব পাৰে নেকি। তাৰ ওপৰত অলৰেডি মই এটা ভিডিঅ' বনাইছোঁৱেই যে গৰ্ভধাৰণৰ কাৰণে সঠিক বয়স কোনটো, সেইটো আপোনালোকে এবাৰ চাই ল'ব। ইয়াতে মই থুলমূলকৈ এইটোৱে কওঁ যে মহিলাগৰাকীৰ ক্ষেত্ৰত দেখা যায় যে 35ৰ পিছত আৰু পুৰুষগৰাকীৰ ক্ষেত্ৰত দেখা যায় যে 45 বছৰ বয়সৰ পিছত সাধাৰণতে ফাৰ্টিলিটি মানে যিটো গৰ্ভধাৰণ কৰাৰ ক্ষমতা বা পুৰুষসকলৰ যিটো শুক্ৰাণু বা মহিলাসকলৰ যিটো ডিম্বাণু হয় তাৰ কোৱালিটিটো আৰু লগতে কোৱান্টিটিটো পৰিমাণটো বেয়া হৈ যায় আৰু তাৰ কোৱালিটিটো সাধাৰণতে খুব ডিটৰিয়েট হোৱা দেখা যায় বা বেয়া হোৱা দেখা যায়। বা হয়তো এনেকুৱা হ'ব পাৰে যে প্ৰেগনেঞ্চি হ'লেও ভ্ৰূণটো হয়তো যেনেধৰণে হ'ব লাগিছিলে, যেনেধৰণে গ্ৰহণ হ'ব লাগিছিলে, সেনেধৰণে নহয় আৰু সেইকাৰণে আল্টিমেটলি আৰ্লি এবৰ্চন হৈ যোৱা দেখা যায়। চ' এইটো এটা খুবেই ইম্পৰ্টেণ্ট যে বয়সটো আপোনালোকে মন কৰিব, সাধাৰণতে 35ৰ পিছত মহিলাসকলৰ কাৰণে আৰু পুৰুষসকলৰ ক্ষেত্ৰত দেখা যায় যে 45ৰ পিছত ফাৰ্টিলিটিটো বহুত ধৰণে ডিক্ৰিজ কৰে। দ্বিতীয়তে আমি জানো আহক যে খোৱা বস্তুৰ কিবা প্ৰভাৱ আছে নেকি। সাধাৰণতে দেখা যায় যিবিলাক সাগৰীয় কিছুমান মাছ আছে য'ত মাৰ্কাৰী পৰিমাণটো বেছি থাকে, যেনে শ্বৰ্ট ফিছ, মেকাৰেলছ, এনেকুৱা কিছুমান ধৰণৰ মাছ থাকে, যিবিলাক বস্তু আমি যিবিলাক মাছ আমি প্ৰেগনেঞ্চি সময়তো খাবলৈ অলপমান মানা কৰোঁ, সেইবিলাক মাছ যদি আপোনালোকে সেৱন কৰিছে প্ৰেগনেঞ্চি ট্ৰাই কৰি থকা সময়ত, সেইখিনি সময়তো আমি কওঁ যে আপোনালোকে এইখিনি এনেকুৱা ধৰণৰ খাদ্যৰ পৰা আপোনালোকে বিৰত থাকিব। সাধাৰণতে দেখা যায় যে আমাৰ অসমীয়া মানুহখিনিয়ে, আমাৰ অসমৰ মানুহখিনিয়েতো ইমান আৰু সমুদ্ৰীয় ফিছ নাখায়, তথাপিও যাৰ ধৰি লওক তেনেকুৱা ধৰণৰ চখ আছে সামুদ্ৰীয় মাছ গ্ৰহণ কৰাৰ, আজিকালিতোতো এভেইলেবলেই হয়, টিনত ভৰাই ভৰাই টিন ফিছবিলাক আজিকালি মানুহে খায়। চ' সেইকাৰণে মই কৈ থৈছোঁ যি এনেকুৱা ধৰণৰ কিছুমান মাছ য'ত আপোনাৰ মাৰ্কাৰী পৰিমাণটো বেছি থাকে সেইসকল সেইবিলাক মাছ আপোনালোকে এভইড কৰিব। আৰু যদি কিবা ধৰণৰ ৰাগিয়াল দ্ৰব্য সেৱন কৰে, চিগাৰেটে হওক বা এলকহলেই হওক, পুৰুষৰে হওক বা মহিলাই হওক, যদি তেনেকুৱা আপোনালোকে সেৱন কৰে তেনেহ'লে সেইটো খোৱাৰ পৰাও অলপমান বিৰত থাকিব। বিশেষকৈ চিগাৰেটটোতো আমি একেবাৰে এভইড কৰিব দিওঁ, আৰু পৰাপক্ষত আপোনাৰ এলকহল নিচিনা যিটো ৰাগিয়াল দ্ৰব্য আছে সেইটো যিমান পাৰে আপোনালোকে এভইড কৰিলে ভাল। আৰু কফিৰ পৰিমাণটো যিমান পাৰে কমাই দিব, আমি কফিৰ পৰিমাণটো সাধাৰণতে দুকাপতকৈ বেছি খাবলৈ নিদিওঁ, চ' সেইটো ধৰণৰ আপোনালোকে এভইড কৰিব। আৰু কি খাব লাগে, এতিয়া প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট ৰিচ যিবিলাক আমাৰ ফুড আছে সেইবিলাক আমি ক'ত পাম? ফ্ৰেছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ, ছিজনেল আপোনাৰ যিটো আমাৰ ফ্ৰুটছ এণ্ড ভেজিটেবলছ বজাৰত এভেইলেবল আছে সেইবিলাক খাব, আৰু লগতে ডালিমৰ গুটি, মধুৰি আম, বিট, গাজৰ, এইবিলাকত বিভিন্ন ধৰণৰ যিবিলাক ফ্ৰেছ ভেজিটেবলছ আছে আৰু ফ্ৰুটছ আছে ছিজনেল যিটো আমি পোৱা যায় সেনেকুৱা ধৰণৰ আপুনি খাদ্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব। লগতে যদি একমুঠি আপোনালোকে ড্ৰাই ফ্ৰুটটো খায় তেতিয়াও বহুত ধৰণৰ দেখা যায়, কাৰণ প্ৰটিন ভাল থাকে, মিনাৰেলছ থাকিব, আপোনাৰ ভিটামিনছ থাকিব, চ' সেইবিলাক খাদ্যই আপোনালোকক যথেষ্ট হেল্প কৰিব। শুক্ৰাণু আৰু ডিম্বাণুৰ কোৱালিটিৰ ওপৰত সাধাৰণতে দেখা যায় খাদ্যভাসে যথেষ্টখিনি এফেক্ট কৰে। যদি আপুনি হেলডি খায় তেনেহ'লে একো প্ৰব্লেম নাই, কিন্তু যদি বাৰে বাৰে আপুনি বাহিৰৰ জাংক ফুড খাই থাকে তেতিয়াহ'লে কিন্তু অকণমান ডিটৰিয়েটিং এফেক্ট এটা আহি যাব পাৰে। এইটো আচলতে অকল যে ফাৰ্টিলিটি বা কনচিভ কৰাত আপোনালোকৰ প্ৰভাৱ পেলাব বেয়া খাদ্যভাসে এনেকুৱা নহয়, সেইটোৰ লগতেতো আছেই, লগতে আপোনাৰ এনেও জেনেৰেল আপোনাৰ হেল্থটো ভালে ৰাখিবৰ কাৰণেও এনেকুৱা ধৰণৰ বাহিৰৰ জাংক ফুড, বাহিৰৰ খুব ভজা পোৰা বস্তু সেইবিলাক এনেও আমি এভইড কৰিব লাগে, হয়নে নহয়?
নেক্সটটো হ'ল এতিয়া আমাৰ এক্সাৰচাইজ। চ' এক্সাৰচাইজ কম বেছি পৰিমাণে সকলোৱে কৰিব লাগে। মিনিমাম আপোনাৰ সপ্তাহত যদি 3-4 দিন আপুনি কৰে, মিনিমাম 3-4 দিন, 30-40 মিনিট সময়, তেতিয়াও যথেষ্ট আপোনাৰ কাৰণে, নিজক এটা হেল্ডি লাইফষ্টাইলৰ কাৰণে। এক্সাৰচাইজটো কৰোঁতে এটা কথা মনত ৰাখিব, খুব সাংঘাতিক এক্সাৰচাইজ কৰিব নালাগে আচলতে। যদি বোলে আপোনালোকে আগতে কৰা নাই, চাডেনলি বোলে আপুনি খুব বেছি খুব টান এক্সাৰচাইজ কৰা আৰম্ভ কৰিছে, তেতিয়া কিন্তু কি হয়, অভুলেশ্যনটো খেলিমেলি হ'ব পাৰে, সেইকাৰণে আল্টিমেটলি গৈ পেলাই ফাৰ্টিলিটিত এফেক্ট হ'ব পাৰে। চ' সেইটো কাম নকৰিব। যদি আপোনাৰ বডিটোৱে আগৰ পৰাই বহুত এক্সাৰচাইজ কৰি আহিছে আৰু যদি আপোনাৰ একো প্ৰব্লেম হোৱা নাই, আপোনাৰ মেনষ্ট্ৰুৱেল চাইকেল মানে পিৰিয়ডছত একো খেলিমেলি হোৱা নাই, তেতিয়াহ'লে একো প্ৰব্লেম নহয়। কিন্তু হঠাতে যদি আপুনি খুব হেভি বা খুব ষ্ট্ৰেনুৱাছ এক্সাৰচাইজ বুলি আমি যিটো কওঁ, সেইটো যদি কৰা আৰম্ভ কৰে, তেতিয়াহ'লে প্ৰব্লেম হ'ব পাৰে। আদাৰৱাইজ যিটো আমি জানো, আমি সকলোৱে জানো, আৰু আজিকালি দিনততো আমাৰ ইমিউনিটি বাঢ়িবৰ কাৰণে আমি সকলোৱে আজিকালি স্বাস্থ্য সম্বন্ধীয় সেইটো এৱেৰনেছ আহিছে, সজাগতা আহিছে যে এক্সাৰচাইজ কৰিব লাগে সকলোৱে স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে। চ' সেইটো খুবেই দৰকাৰ। তাৰে মাজতে কিছুমানে কয় যে বাইদেউ মইতো ঘৰৰ সকলোৱে কামেই কৰোঁ, মইতো বহি নাথাকোঁ। কিন্তু এটা কথা মনত ৰাখিব, যিটো আমাৰ কাৰ্ডিঅ' ষ্টেমিনা বহুৱাই হওক বা যিটো অভাৰঅল যিটো আপোনাৰ হাৰ্টৰ যিটো আপোনাৰ হেল্থ বুলি আমি কওঁ, সেই কাৰ্ডিঅ' বস্তুটো হ'বলৈ হ'লে ঘৰৰ যিটোখিনি আপুনি কাম কৰে সেইখিনিত যেন আপোনাৰ বুকখন ধপধপাই, আপোনাৰ উশাহ চুটি চুটি হয়। নহয় নহয়, আপুনি ঘৰত যিমানেই কাম নকৰক কিয়, আপুনিতো ভাগৰ লগাকৈ কাম নকৰে, এনেকুৱা কেতিয়াবাহে হ'ব। সাধাৰণতে আমাৰ এনেকুৱা দেখা নাযায় যে আমি ইমান ভাগৰ লগাকৈ কাম কৰোঁ ঘৰৰ কামবিলাকত, লাহে লাহে আমি কৰোঁ, ভাত বনোৱাই হওক বা সাৰা পোচাই হওক। হা, চ' এই হাৰ্টৰ সেই এক্সাৰচাইজটো নহয় কিন্তু তেতিয়া। গতিকে জৰুৰী হয় যে আপুনি সেইটো কামখিনি কৰি থকাটো বেয়া কথা নহয়, কামখিনি কৰি থকাটো খুবেই ভাল কথা, কিন্তু তাৰ লগতে অকণমান যদি এক্সাৰচাইজ কৰিব পাৰে, দুইজনৰ কথাই কৈছোঁ, স্বামী স্ত্ৰী দুইজনৰ কথাই কৈছোঁ, অভাৰঅল আপোনালোকৰ যদি এক্সাৰচাইজ কৰিব পাৰে ডেইলি, তেনেহ'লে খুবেই ভাল, এটলিষ্ট সপ্তাহত 3-4 দিন আপোনালোকে কৰিবলৈ চেষ্টা কৰিব। এতিয়া নেক্সট পইণ্টটো আহিলে এক্সাৰচাইজৰ লগতে জড়িত হৈ আছে যে ৱেইট, ওজনটো কিমান থাকিব লাগে। আপোনালোকৰ ওজনটোতকৈ বেছি হয় BMI, যিটো আমি কওঁ বডি মাছ ইনডেক্স বুলি। তাৰমানে কি, ওজনটো আচলতে হাইট অনুপাতে হয়। যদি আপোনাৰ হাইটটো অলপমান কম, সেই অনুপাতে যদি আপোনাৰ ওজনটো, চাপ'জ এগৰাকী 5'7" এগৰাকী মহিলা আছে, তেওঁৰ ওজন 65 কেজি, আৰু লগতে বোলে এগৰাকী 4'2" মহিলা আছে, তেওঁৰ ওজন 65 কেজি। এতিয়া সেই 5'7" মহিলাগৰাকীৰ যদি আপোনাৰ 65 কেজি হয়, তেওঁ কিন্তু শকত যেন নেদেখে, তেওঁখিনিয়ে দেখিব। কিন্তু 4'2" যিগৰাকী মহিলা হয়, তেওঁ যদি 65 কেজি হয়, তেওঁ একদম বহুত শকত যেন দেখিব। চ' সেইটো কাৰণে ওজনতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল আপোনাৰ বডি মাছ ইনডেক্স বুলি যিটো আমি BMI কেলকুলেট কৰিবলৈ দিওঁ, সেইটো জনাটো। BMI সাধাৰণতে 19-24 ভিতৰত থাকিব লাগে, যিটো আমাৰ অপ্টিমেল BMI থাকে বডিৰ আপোনাৰ। চ' সেইটো আপোনালোকে যিকোনো নেটত গৈ পেলাই চাৰ্চ কৰি, আজিকালি চব বনা বনাই কেলকুলেটৰ থাকেই, তাত গৈ পেলাই আপোনালোকৰ হাইট টো আপোনালোকৰ ৱেইটটো সেনেকৈ দিলেই উলিয়াই দিব। চ' সেইটো যাতে আপোনালোকৰ 19-24 থাকে, সেইটো মন কৰিব, পুৰুষ বা মহিলা দুজনৰ ক্ষেত্ৰতে কৈছোঁ। চ' যেনেদৰে ভালদৰে এক্সাৰচাইজ কৰিব লাগে, তেনেদৰে এটা ভাল আপোনালোকৰ ওজনৰ মাজত থকাটো, BMIটো আপোনালোকৰ নৰ্মেল থকাটো, সেইটো খুবেই জৰুৰী এটা সফল প্ৰেগনেঞ্চি পাবৰ কাৰণে, অতি সোনকালে এটা সফল প্ৰেগনেঞ্চি পাবৰ কাৰণে। আৰু তাৰপিছত আহিলে কিছুমান প্ৰিনেটাল টেষ্ট বা আপোনাৰ প্ৰিনেটাল কিছুমান ভিটামিনছ, যি আপোনালোকে খাব লাগে যেতিয়া আপোনালোকে প্ৰেগনেঞ্চি বিষয়ে আপোনালোকে চেষ্টা কৰি থাকে বা প্ৰেগনেঞ্চি প্লেন কৰা আপোনালোকে কথা ভাবে। কিহৰ কাৰণে জৰুৰী জানেনে, কিছুমান আপোনাৰ যদি হৰ্মনেল ঘেলিমেলি থাকে, যেনে থাইৰয়ডেই হওক, প্ৰলেক্টিনেই হওক, বা যদি আপোনাৰ ডায়েবেটিছে বোলে গম নোপোৱাকৈ আছে, কেতিয়াবা গম নাপায় নহয়, ডায়েবেটিছটো বোলে একদম 400-500 হৈ থাকে, তাৰপিছতে গম পায়। চ' এইবিলাক ক্ষেত্ৰত দেখা যায় যদি প্ৰেগনেঞ্চি হয়ো, বা ধৰি লওক PCOD, PCODটো বহুতখিনিকে হৰ্মন খেলিমেলি হৈ থাকে, মাহেকেও খেলিমেলি হৈ থাকিব, কিন্তু কিছুমান মহিলাৰ আকৌ মাহেকে খেলিমেলি নহয়, PCODৰ প্ৰব্লেম থাকে কিন্তু তেওঁলোকৰো। চ' সেনেকুৱা ধৰণৰ ক্ষেত্ৰত দেখা যায় যে যদি আপোনালোকৰ কিবা কাৰণত প্ৰেগনেঞ্চি হয়ো, প্ৰথমতেতো হ'ল প্ৰেগনেঞ্চি হ'বলৈ বহুত প্ৰব্লেম হ'ব, বা যদি প্ৰেগনেঞ্চি হয়ো তেনেহ'লে হয়তো মিছকেৰেজ হৈ যোৱাৰ চান্সটো বেছিকৈ থাকে। চ' সেনেকুৱা ধৰণৰ প্ৰব্লেমৰ যাতে আপোনালোকে সন্মুখীন নহয়, সেইকাৰণে এটা জেনেৰেল হেল্থ চেকআপ কৰাটো যেতিয়া আপোনালোকে প্ৰেগনেঞ্চি প্লেন কৰিছে, সেইটো খুবেই জৰুৰী। আপোনালোকে ডক্টৰৰ ওচৰত আহি পেলাই আপোনালোকৰ নিজকে যেতিয়া আপোনালোকে ক'ব যে প্ৰিনেটেল আমি কাউন্সিলিং কৰিবলৈ আহিছোঁ, তেখেতে আপোনাক কিছুমান মেডিচিনছ দিব, ফলিক এচিডটো খোৱাটো খুবেই ইম্পৰ্টেণ্ট, মই বহুতবাৰে বহুতকেইটা ভিডিঅ'টো কৈ আহিছোঁ যে ফলিক এচিড খোৱাটো কিমান ইম্পৰ্টেণ্ট। বেবীৰ কিছুমান মাৰাত্মক নিউৰেল টিউব ডিফেক্ট হয়, মানে ব্ৰেইনৰ পৰা আমাৰ স্পাইনেল কৰ্ডেদি যিডাল আমাৰ ৰাজহাড়ৰ মাজেদি যায়, যিডাল মেইন আমাৰ নাৰ্ভ যিডাল যায়, সেইডালত কিছুমান খুটি নাটি দেখা পোৱা যায়, হা, যদি ফলিক এচিড মহিলাগৰাকীৰ গাত ডেফিচিয়েঞ্চি থাকে। চ' সেইটোতো বিৰাট মাৰাত্মক। চ' যদি ফলিক এচিড আপুনি আগৰ পৰা খায়, মিনিমাম আমি 3 মাহমান খাবলৈ দিওঁ, মানে প্ৰেগনেঞ্চি প্লেন যেতিয়া কৰিম বুলি ভাবিছে তেতিয়াৰ পৰা আমি খাবলৈ দিওঁ, এটলিষ্ট 3 মাহমান আপোনালোকে প্ৰেগনেঞ্চি হোৱাৰ আগত যদি খাই ল'ব পাৰে, গাত আপোনাৰ সেই ফলিক এচিড ৰিজাৰ্ভটো বিল্ড আপ হয়, সেইটো ভাল হয়। আৰু ফলিক এচিড এটা প্ৰব্লেম কি, যে কোনো খাদ্য বস্তুত ইমানকৈ পোৱা নাযায়, হা, চ' সেইকাৰণে ফলিক এচিড ছাপ্লিমেণ্ট লোৱাটো খুবেই জৰুৰী। আৰু লগতে আপোনাৰ মাল্টিভিটামিনছ বা মাল্টিমিনাৰেলছ থকা কিছুমান আমি ভিটামিনছ দিওঁ, সেইখিনি খোৱাটোও খুব ভাল। কিছুমান এণ্টি অক্সিডেণ্টছ থকা খাদ্যাভাসৰ লগতে কিছুমান যদি আপুনি ভিটামিনছ খায়, তেনেহ'লে অতি আপোনাক সহায়ক হ'ব সোনকালে কনচিভ কৰাত।
ঠিক আছে। সো প্রিনেটাল কাউন্সেলিঙত আপোনালোকে আহিব আৰু আহি পেলাই নিজৰ হৰমোনছ লেভেলছ ঠিক আছে নাই, বেছিক যিটো পেৰামিটাৰ্ছ আমি চাওঁ, হিমগ্লোবিনে ঠিক আছে নাই, ব্লাড চুগাৰ ঠিক আছে নাই, থাইৰয়ড, ভিটামিন ডি থ্ৰী, সো প্ৰলেক্টিন, এনেকুৱা ধৰণৰ কিছুমান আমাৰ হৰমোনছ আছে বা কিছুমান ব্লাডৰ কিছুমান টেষ্ট আছে, সেইবিলাক আপোনালোকে কৰাই ল'ব। আৰু এখন আল্ট্ৰাছ'ন'গ্ৰাফি কৰাব, বোলে কিবা ডিফেক্টে আছে নেকি, জৰাৰ ভিতৰত কিবা টিউমাৰ চিউমাৰ আছে নেকি, বা বোলে অভাৰিতে চিষ্ট কিবা আছে নেকি, বা বোলে অভাৰিটোৰ গঠনটো বা ইউটাৰাছৰ গঠনটোৱে বোলে কিবা খেলি মেলি আছে নেকি, সেইবিলাক বস্তু আগতে জানি লোৱাটো দৰকাৰ। এতিয়া এইখিনি বস্তু জনাৰ পিছত আহিলে নেক্সট পইণ্টটো হ'ল আপোনাৰ ফাৰ্টিলিটি টাইম, যে কনচিভ কৰিব কোনখিনি সময়ত আপোনালোকৰ বেষ্ট আপোনালোকৰ চান্স থাকিব কনচিভ কৰিবলৈ, প্ৰেগনেঞ্চি হ'বলৈ। মহিলাগৰাকীৰ ঋতুস্ৰাৱ যদি খুব নিয়মীয়া, বোলে ডেটতকৈ এক দুই দিনহে আগপিছ হয় বা পূৰা ডেটে ডেটে হয়, তেতিয়াহ'লে এটা কথা মন কৰিব যে আপোনাৰ অভিলেশ্যনটো 14 দিনৰ দিনাখন হ'ব আৰু এটা অভাম মানে ডিম্বাণুটো মাত্ৰ 12-24 ঘণ্টাহে জীয়াই থাকে, য'ত নেকি শুক্ৰাণুটো থাকিব 5 দিন জীয়াই। চ' সেই অকণমান টাইম পিৰিয়ডত যদি আপোনালোকৰ মিলনটো নহয় তেতিয়াহ'লেও প্ৰেগনেঞ্চি হোৱাৰ চান্সটো একেবাৰে কমি যায়। চ' দেখা যায় যদি মহিলাগৰাকীৰ ঋতুস্ৰাৱটো একদম নিয়মীয়া হৈ থাকে তেনেহ'লে আপোনাৰ মাজৰ 10 দিনৰ পৰা 15 দিনলৈ এইখিনি সময় আপোনালোকৰ বেষ্ট হয় কনচিভ কৰাৰ কাৰণে। আৰু এইখিনি সময়ত যদি আপোনালোকে ডেইলি থাকিব নোৱাৰিলেও, কেতিয়াবা বহুত প্ৰব্লেম হৈ যায় ডেইলি আপোনালোকৰ শাৰীৰিক মিলন কৰিবলৈ, চ' আপোনালোকে এদিন বাদে এদিন যদি আপোনালোকে একেলগে থাকে তেতিয়াহ'লেও দেখা যায় যে চান্সেছটো অপ্টিমাম থাকে, ভাল থাকে। আৰু লগতে যদি আপোনালোকৰ খেলি মেলি থাকে, বোলে মাহেকে বহুত আগপিছ হয়, কেতিয়াবা 30 দিন, কেতিয়াবা 35 দিন, কেতিয়াবা 40 দিন, তো সেইটোৰ ওপৰতো কেনেকৈ কেলকুলেট কৰিব লাগে মই এটা অলৰেডি ভিডিঅ' বনাইছোঁ, সোনকালে গৰ্ভৱতী কেনেকৈ হ'ব পাৰে, চ' সেইটো আপোনালোকে এবাৰ চাই ল'ব। আৰু সেনেকৈ যেনেকৈ মই কৈছোঁ কেলকুলেট কেনেকৈ কৰিব পাৰি, সেনেকৈ ধৰণে কৰি পেলাই তেনেকৈ ধৰণে থাকিবলৈ চেষ্টা কৰিব। আৰু যদি যিহেতু দেখা যায় যে অনিয়মীয় ঋতুস্ৰাৱ হ'লে অলপমান যিটো আপোনালোকৰ ফাৰ্টাইল পিৰিয়ডটো, সেইটো আমি ভালকৈ ক'ব নোৱাৰোঁ যে এনেকৈ নিয়মীয়া ঋতুস্ৰাৱৰ ক্ষেত্ৰত যেনেকৈ আমি ক'লোঁ যে মাজৰ সেই 10-ৰ পৰা আপোনাৰ 15 দিনলৈকে একদম সেইখিনি সময়তে চান্সটো বেছি থাকিব। চ' সেইখিনি সময়ত ক'বলৈ দিগদাৰ হয়। আৰু আপোনাৰ ফাৰ্টাইল উইণ্ড' বুলি আমি যিটো কওঁ, যিমান দিন আপোনালোকৰ একেলগে থকাৰ হ'ব আমি এডভাইচ কৰোঁ, চ' সেইটো বহুত দীঘলীয়া হোৱা দেখা যায়, কেতিয়াবা প্ৰব্লেম হৈ যায় ইমান দিন একেৰাহে থাকিবলৈ একেলগে। চ' সেইদৰে আপোনালোকে অভিলেশ্যন কিট বুলি কিছুমান বস্তু কিনিবলৈ পায়, য'ত আপোনালোকে গম পায় যে অভিলেশ্যন হ'বলৈ হৈছে। চ' যেতিয়াই আপোনাৰ অভিলেশ্যন কিটটো ব্যৱহাৰ কৰিব তেতিয়া আপোনাক প্ৰিচাইজলি দেখুৱাই দিব যে সেইখিনি সময় আপোনাৰ ওচৰ চাপিছে। চ' সেই অভিলেশ্যন কিটটো ওচৰ চাপাৰ যেতিয়া আপোনালোকৰ দুডাল লাইন দেখা দিব, প্ৰায় একদম সহজে হয়, যেনেকৈ আপোনালোকৰ প্ৰেগনেঞ্চি কিট ব্যৱহাৰ কৰে তেনেকৈ ধৰণে ব্যৱহাৰ কৰিব লাগে অলমষ্ট। চ' যেতিয়া দেখিব যে লাইনডাল লাহে লাহে ডাঠ হোৱা আৰম্ভ হৈছে তেতিয়া আপোনালোকে একেলগে থকা আৰম্ভ কৰিব এটলিষ্ট 3 দিনলৈকে। তাৰ ওপৰত মই কৈ আছোঁ মই আৰু এটা ভিডিঅ' বনাম বুলি ভালকৈ অভিলেশ্যন কিটটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে, কিন্তু মানে হোৱাগেই নাই, কিন্তু মই নিশ্চয়কৈ বনাম, সেইটো আপোনালোকে চাব, ঠিক আছে। আৰু এটা কথা মই কৈ যাব বিচাৰিছোঁ যে বহুতে কমেণ্টত লিখিছে আপোনালোকে, 8% উত্তৰ মই আগতেও দিছোঁ বাৰু, তথাপি মই আকৌ কওঁ যে শুকানুখিনি বহুত সোনকালে ওলাই যায়, লগে লগে মিলন কৰাৰ পিছতে পটককৈ ওলাই যায়। চ' এইটো মই আকৌ এবাৰ কওঁ যে সাধাৰণতে দেখা যায় যে ইমান প্ৰব্লেম হ'ব নালাগে, কাৰণ কি হয় শুকানুটো মিলিয়নজত থাকে নহয়, এটাই স্পাৰ্মে যথেষ্ট গৈ পেলাই কনচিভ কৰিবলৈ, ফাৰ্টিলাইজ কৰি পেলাই এইটো আপোনাৰ ভ্ৰূণলৈ কনভাৰ্ট কৰিবলৈ। কিন্তু যদি আপুনি ভাবিছে যে একেবাৰে থকা নাই, গোটেইখিনিয়ে ওলাই আহিছে, তেতিয়াহ'লে আপুনি এটা কাম কৰিব পাৰে যে আপুনি বাওঁফালে কাটি হৈ বা সোঁফালে কাটি হৈ ভৰি দুখন এনেকৈ জপাই পেলাই এই দন্তীয়া দ যে আমাৰ অসমীয়া দন্তীয়া দটো তেনেকুৱা নিচিনাকৈ থাকি পেলাই আপুনি 10-15 মিনিট থাকিব, যিটো সাধাৰণতে আমি IUI বা সেনেকুৱা ধৰণৰ কিছুমান কৰিলেও পেচেণ্টক এডভাইচ কৰোঁ যে বিচনাত আপুনি থাকক অলপ সময়, চ' সেইখিনি কৰিলেও যথেষ্ট। বা আৰু এটা কৰিব পাৰে যে আপুনি যেতিয়া শাৰীৰিক মিলন কৰিব তেতিয়া কঁকালৰ তলত এটা গাৰু লৈ ল'ব, কঁকালটো মানে ধৰি লওক আপোনাৰ অকণমান ওপৰত থাকিব তেতিয়া, চ' স্পাৰ্মটো গ্ৰেভিটেট, যিটো আমাৰ গ্ৰেভিটেশ্যনেল মধ্যাকৰ্ষণ শক্তি আছে সেইটো অলপ সহায় কৰিব ওপৰলৈ যাবলৈ, তেতিয়াও দেখা যায় যে অলপমান হেল্প হ'ব পাৰে। চ' সেইকেইটা পজিশ্যন আপোনালোকে ট্ৰাই কৰিব পাৰে। তাৰপিছত আকৌ সবতছে ইম্পৰ্টেণ্ট পইণ্টটো হ'ল নো ষ্ট্ৰেছ, কোনো ধৰণৰ ষ্ট্ৰেছ নল'ব, কোনো ধৰণৰ মানসিক চাপত যদি আপোনালোকে পৰি পেলাই বা মানসিক চাপৰ পৰিস্থিতিত পৰি পেলাই আপোনালোকে সন্তান জন্ম দিবৰ কাৰণে চেষ্টা কৰিবলৈ গৈছে তেনেহ'লে বহুত ক্ষেত্ৰত দেখা যায় যে যিমানে বিচাৰিব সিমানে আপোনাৰ পৰা দূৰলৈহে যাব, গতিকে কোনো ধৰণৰ ষ্ট্ৰেছ নল'ব, সামাজিক প্ৰেছাৰ বা কোনোবা লগৰ কোনোবাই কৈছে কিবা কৈছে সেইবিলাক মনলৈ ইমান টেনশ্যনটো নানিব, হা নিজে আপোনাৰ শৰীৰটোৱে যি বিচাৰে, আপোনাৰ মনটোৱে যি বিচাৰে, আপোনালোক দুজনে যি বিচাৰে সেইটোৰ ওপৰত গুৰুত্ব দিব লাগে, মানুহে কি কয় সমাজে কি কয় সেইটোৰ ওপৰত গুৰুত্ব দিব নালাগে, কিন্তু কাৰণ এইটো আপোনাৰ জীৱন, আপোনালোকৰ জীৱন, হয় নহয়, গতিকে এইটো জীৱনটো কেনেকৈ সুখী হিচাপে আপোনালোকে থাকিব পাৰে, ল'ৰা ছোৱালী হ'লেও সুখী হিচাপে থাকিব লাগিব, ল'ৰা ছোৱালী নহ'লেও সুখী হিচাপে থাকিব লাগিব, হয়নে নহয়, এনেকুৱাটো নহয় যে একেবাৰে ল'ৰা ছোৱালী নহ'লে যে জীৱনটো শেষ হৈ যাব, সেনেকুৱা নহয়তো, গতিকে কোনো ধৰণৰ প্ৰেছাৰ নল'ব, কোনো ধৰণৰ ষ্ট্ৰেছ নল'ব আৰু সদায় এটা পজিটিভ এটিটিউড ৰাখিব যে যিয়েই নহওক কিয় আমি সুখী হৈ থাকিম, আমি ইজনৰ সিজনৰ লগতে সন্তুষ্ট হৈ থাকিম, ঠিক আছে, কোনো ধৰণৰ ষ্ট্ৰেছ নল'ব কিন্তু দেই। আৰু নেক্সট প্ৰশ্নটো মনলৈ আহে যে আপুনি চিকিৎসকৰ কাষত কেতিয়া যাব,
যদি বোলে আপোনালোকে ট্ৰাই কৰি আছে, মহিলাগৰাকী বয়স যদি 35কৈ কম, হ্যাঁ এবছৰ ধৰি আমি সাধাৰণতে ট্ৰাই কৰিবলৈ দিওঁ। যদি 35ৰ কম বয়স থাকে তেতিয়া স্বামী স্ত্ৰীসকলক আমি কওঁ যে আপোনালোকে নেচাৰেলি এবছৰমান ট্ৰাই কৰক, যদি নহয় তেতিয়া আপোনালোকে আমাৰ ওচৰলৈ আহিব। আৰু যদি 35তকৈ ওপৰ হৈছে তেনেহ'লে আপোনালোকক আমি কওঁ যে এটলিষ্ট ছমাহতকৈ বেছি দিন আপোনালোকে নাযাব, যদি ছমাহৰ ভিতৰত আপোনালোকৰ নহয় তেনেহ'লে আপোনালোকে আহিব। আৰু 40ৰ ওপৰত হ'লেতো আমি সাধাৰণতে ইমান ৰখিবলৈ মানাই কৰোঁ, কাৰণ 40ৰ বয়সৰ পিছততো এনেও ফাৰ্টিলিটিটো খুবেই কমি যায়। ছ' সেই আপোনালোকে জানিব লাগিব যে কোনখিনি সময়ত আপোনালোকে চিকিৎসকৰ ওচৰ চাপিব লাগে। আৰু লাষ্টত মই আৰু এটা কথা কৈ যাওঁ, পুৰুষসকলৰ কাৰণে বিশেষকৈ এইটো পইণ্ট আপোনালোকৰ কাৰণে, ঠাণ্ডা ৰাখিব ওপৰ ফালেও, মগজু ঠাণ্ডা ৰাখিব আৰু তল ফালেও। তাৰমানে কি হয়, পুৰুষসকলৰ যিটো অণ্ডকোষ থাকে তেওঁলোকৰ টেম্পাৰেচাৰটো, যিটো বডি টেম্পাৰেচাৰ আমাৰ থাকে নহয়, তাতকৈ সেই টেম্পাৰেচাৰটো কমি থাকে। আৰু সেইটো খুবেই ইম্পৰ্টেণ্ট শুক্ৰাণু তৈয়াৰ কৰিবৰ কাৰণে, অণ্ডকোষকেইটাই শুক্ৰাণু তৈয়াৰ কৰেতো, চ' সেইকেইটা তৈয়াৰ কৰিবৰ কাৰণে যদি সেই টেম্পাৰেচাৰটো কিবা কাৰণত বাঢ়ি থাকে, বিশেষকৈ আজিকালি দিনত দেখা যায় যে যিটো আপোনাৰ লেপটপেই হওক কোলাত ল'লে, বা আপোনাৰ যিটো মোবাইল ফোন হ'ল পকেটত ল'লে, হ্যাঁ মোবাইল ফোনৰ পৰা এটা গৰম আহি থাকে, ত' সেনেকুৱা ষ্টেটিষ্টিকেল ৰিপৰ্টত দেখা গৈছে যে যদি সেই অণ্ডকোষৰ আপোনালোকৰ তাপমান কিবা কাৰণত বোলে খুব বেছি আপুনি গৰম পানীৰে গা ধুলে, বা বিভিন্ন এনেকুৱা কিছুমান কাম থাকে য'ত আপোনাৰ তলফালে শৰীৰটো অকণমান বেছি তাপমান বেছিকৈ হৈ থাকে, চ' সেনেকুৱা ধৰণৰ কাম বা সেনেকুৱা ধৰণৰ পৰিস্থিতিৰ পৰা নিজকে আঁতৰাই ৰাখিব, বা তেনেকুৱা ধৰণৰ কিছুমান হেবিট যদি আছে সেইটো আপোনালোকে এভইড কৰিব, ঠিক আছে। চ' আশা ৰাখিছোঁ আজি আমি যিখিনি কথা আলোচনা কৰিলোঁ, যিখিনি সৰু সৰু পইণ্টছৰ কথা আলোচনা কৰিছোঁ, টিপছ বুলিও ক'ব পাৰে আপুনি, চ' এইখিনি কথা যিখিনি আমি আলোচনা কৰিলোঁ এইখিনি আপোনালোকক অতি সোনকালে এটা সফল প্ৰেগনেঞ্চি হ'বলৈ সহায় কৰিব। আকৌ লগ পাম, আৰু কালিলৈ নাপাহৰিব মই কমিউনিটি পোষ্ট দিম আমাৰ নেক্সট কুৱেশ্যন আনচাৰ এপিচডৰ কাৰণে। এতিয়াও মোক বহুতে সুধি আছে যে আমি আমাৰ প্ৰশ্ন ক'ত দিম, চ' মানডে মই যিটো কমিউনিটি পোষ্ট দিম তাতে আপোনালোকে আপোনালোকৰ প্ৰশ্নৰ পোষ্ট কৰিব, আৰু তাৰ মাজৰ পৰা আমি কেইটামান প্ৰশ্ন বাছি ল'ম যিখিনি আমি নেক্সট ছানডে প্ৰশ্ন উত্তৰ শিতানত অন্তৰ্ভুক্ত কৰিম। আজিলৈ আহিছোঁ তেনেহ'লে, অতি সোনকালে আকৌ লগ পাম অহা দেওবাৰে, নমস্কাৰ।